Hey everyone, welcome back to my channel. So today we going to Chennai from Guwahati. So first I try to morning idli. I joakale khaichilu dosa, aji khalo idli because dosa and idli are just favorites. আৰু এতিয়া আমি গৈ আছোঁ আমি যোনখন জাগাত আছিলোঁ সেইখন নাম আছিল মেকিজ গাৰ্ডেন গ্ৰীণ ষ্ট'ৰ 1000 লাইটছ আৰু তাৰে ওচৰতে আপুনি পোষ্ট অফিচ ATM পুলিচ থানাবিলাক চব পাই যায় তো আমি তাৰ পৰা আমি অটোলৈ গৈ আছিলোঁ এয়াৰপৰ্টলৈ ফাইনেলি আহি পালোঁ এয়াৰপৰ্ট আমি নামিছিলোঁ একদম গ্ৰাউণ্ড ফ্ল'ৰত বাট ডমেষ্টিক এৰাইভেল আছিলে ছেকেণ্ড ফ্ল'ৰত চ' আমি গৈ আছোঁ এতিয়া ছেকেণ্ড ফ্ল'ৰলৈকে চ' এয়াৰপৰ্টৰ ভিতৰত আমি সোমালোঁ আৰু ইয়াতে একাপ চাহৰ দাম 200 বুলি কৈছে যোনবিলাক প্লেটফৰ্মত দোকান থাকে তাতে চ' এতিয়া এইটো মেচিনেদি যোনটো ফ্ল'ৰ চাফা কৰে সেইটো এইটো মেচিনটো সেয়া এয়াৰপৰ্টৰ ৱাছৰুমছ বহুত চাফা নিট এণ্ড ক্লিন ইয়াতে টেপবোৰ আপুনি চেঞ্চাৰে পাব মষ্টলি আৰু হেণ্ড ড্ৰায়াৰো থাকে চ' এয়া আমাৰ এয়াৰ এছিয়া ফ্লাইটৰ বাবে বহি আছিলোঁ আমি এতিয়া গৈ আছোঁ বৰ্ডিঙৰ বাবে এয়া ফ্লাইটৰ ভিতৰত ছিটবোৰ আৰু এয়া গেছ ভৰাই থাকে য'ত অক্সিজেন এনেকুৱা টাইপৰ গেছ আহে আৰু আপোনাৰ মাথাৰ ওপৰত থাকিব এনেকুৱাকৈ পেনেল থাকিব এনেকুৱা পেনেল থাকিব য'ত আপুনি AC অন অফ কৰিব পাৰে পেনেলছ লাইট থাকে আৰু এটা চিষ্টেম বটন থাকে যোনটো টিপিলে এয়াৰ হোষ্টেছবোৰ আহে য'ত আপুনি পানী লাগে পানী খুজিব পাৰে আপুনি যদি ফুড লাগে ফুড ল'লে এতিয়া লোৱা হ'ল উইণ্ড' ভিউ বহুত ডাঙৰ চেন্নাই এয়াৰপৰ্ট তাতে বহুত কেইখন প্লেইন অহা যোৱা কৰি থাকে ইমান ডাঙৰ আমাৰ গুৱাহাটীখন নহয় চ' এয়া ওপৰৰ পৰা তলৰ বস্তুবোৰ ইমান সৰু সৰু দেখি ঘৰবোৰ এইটো হ'ল আমাৰ নাইট ভিউ ফ্ৰম দ্য প্লেইন তলৰ লাইটবোৰ এনেকুৱা লাগে যেন কিছুমান চক পাৰ্টিকেলছ যেন পৰি আছে ফাইনেলি লেণ্ডেড আৰু গুৱাহাটীৰ বাহিৰত যেতিয়া আমি আহিলোঁ এয়াৰপৰ্টত তেতিয়া কেব প্ৰাইভেট কাৰ্ছবোৰ বহুত ট্ৰাফিক হৈ আছিলে থেংকছ ফৰ ৱাচিং মাই ভিডিঅ' লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব